নমস্কার বন্ধু বান্ধবী এনএি লো আপনার সকলকে স্বাগতম আজি আকো মানে আর একটা নতুন ভিডিও আপনার লৈ লই আসো হৈছে আসাম টেট টু থাউজেন্ড টুয়েন্টি ওয়ানর আপার প্রাইমারি সশিয়াল সাইন্সর ছেলেবাস থকা বৈদিক যুগের উপর বন্ধু বান্ধবী সকল মানে এতালই এল পি দুটা এম ই দুটাক পাস করি বর্তমান এম ই স্কুলত কর্মরত আর মূর সেই অভিজ্ঞতার ভিত্তিত এই ভিডিওটি বনাইছো যদি আপোনালোকে এই ভিডিওটি চাই ভাল পায় হলে মর চ্যানেলটা সাবস্ক্রাইব লগতে লাইক আর শেয়ার করে আগন্তক দিন আর ভাল ভাল ভিডিও বনাত প্রেরণা যোগাব আশা রাখিল গতিকে আমাৰ বিষয়সমূহলৈ যাওঁ আমাৰ বিষয়সমূহ প্ৰথমতে অলপ ব্যাখ্যাত্মক কৰিম তাৰ পাছতে এম চিকিউত যাম চল্লিছটা এম চিক প্ৰশ্ন লৈ আপোনালোকৰ ওচৰত আহিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব বুলি আশা ৰাখিলোঁ আমাৰ চিলেবাছত প্ৰথমতে আছে আৰ্যসকলৰ বহুত আৰ্য শব্দৰ অৰ্থ হ'ল সৎ বংশজাত অৰ্থাৎ শ্ৰেষ্ঠ আৰ্যসকল ঋগবেদিক যুগ চৈধ্যৰ পৰা এক হাজাৰ খ্ৰীষ্টপূৰ্বৰ ভিতৰত আহিছিল বুলি পণ্ডিতসকলে মত পোষণ কৰে আৰ্যসকল ঋগবৈদ্যিক যুগত আহিছিল বুলি বিভিন্ন পণ্ডিতে মত পোষণ কৰে পান্নিকৰ মতে আৰ্যসকল পাৰস্যৰ পৰা আহিছিল বুলি মত পোষণ কৰিছে পান্নিক নামৰ পণ্ডিতৰ মতে আৰ্যসকল পাৰস্যৰ পৰা আহিছিল আৰ্যসকল উত্তৰ পশ্চিমেদি হিন্দু ক পৰ্বত পাৰ হৈ আফগানিস্তান হৈ ভাৰতত সোমাইছে পণ্ডিতসকলৰ মতে আৰ্যসকল উত্তৰ পশ্চিম ভাৰতৰ হিন্দু কোষ পৰ্বত পাৰ হৈ আফগানিস্তান হৈ ভাৰতত সোমাইছিল আৰ্যসকল প্ৰথমতে পাঞ্জাৱত আৰু হিন্দুত স্থায়ীভাৱে বহুত স্থাপন কৰে বৰ্তমানৰ মালায়ালমবাহী মানুহসকলেই আৰ্যসকলৰ বংশধৰ অৰ্থাৎ কেৰেলা আৰু তামিলনাডুৰ মানুহসকলেই আৰ্যসকলৰ বংশধৰ বুলি পণ্ডিতসকলে মত বহন কৰে পিছত আৰ্যসকল গংগা যমুনা উপত্যকাত বহুতি স্থাপন কৰে আৰ্যসকল প্ৰথমতে ভাৰতত আহি পাঞ্জাৱত বহুত কৰিছিল তাৰ পাছত গংগা যমুনা উপত্যকাত স্থায়ীভাৱে বহুত কৰিবলৈ লয় তাৰপাছত আছে আৰ্যসকলৰ ধৰ্মীয় নীতি পণ্ডিতসকলৰ মতে আৰ্যসকলৰ দুটা সম্প্ৰদায় আছিল এটা নাৰ্দিক আৰু এটা আলপিয়া পণ্ডিতসকলৰ মতে আৰ্যসকলৰ দুটা সম্প্ৰদায় আছিল এটা হ'ল নাৰ্দিক আৰু এটা আলপিয়া আলপিয়াসকলে কৃষি কৰ্ম কৰিছিল আৰু নাৰ্দিকসকলে পশুপালন কৰি জীৱিকা পালন কৰিছিল বৈদিক যুগত আৰ্যসকলক ধনতান্ত্ৰিক অৰ্থনীতি আছিল বৈদিক যুগত আৰ্যসকল ধনতান্ত্ৰিক অৰ্থনীতি আছিল বৈদিক যুগত আৰ্যসকলে যাক যজ্ঞ আদিও কৰিছিল আৰু আৰ্যসকলে বিভিন্ন দেৱ দেৱতাকো প্ৰাৰ্থনা কৰিছিল আৰু এই আৰ্যসকলেই বেদৰ সৃষ্টি কৰিছিল তাৰপাছত আহিল আৰ্যসকলৰ জীৱিকা আৰ্যসকলৰ প্ৰধান জীৱিকা আছিল কৃষি আৰু পশুপালন আৰ্যসকলৰ প্ৰধান জীৱিকাই আছিল কৃষি আৰু পশুপালন পিঠা আৰ্যসকলৰ প্ৰিয় খাদ্য আছিল আৰ্যসকলৰ খাদ্য শস্যৰ মাজত আছিল ধান্য যাক ধান বুলি কওঁ গেমু গেধুম গম বুলি কওঁ জপ আদি প্ৰধান আৰ্যসকলে পালন কৰা পশুৰ ভিতৰত আছিল গৰু মহ ঘোঁৰা ভেড়া ছাগলী ইত্যাদি আৰ্যসকলে খেতি কৰা ভূমিক সীতা বুলি অভিহিত কৰিছিল অৰ্থাৎ আৰ্যসকলে যিটো ভূমিত খেতি কৰিছিল সেই ভূমিক সীতা বুলি কৈছিল এতিয়া আহিল আৰ্যসকলৰ সমাজ ব্যৱস্থা ঋগবেদৰ যুগত আৰ্যাসকলে স্থায়ীভাৱে সমাজ পাতি বাস কৰিবলৈ আৰম্ভ ধৰে আৰ্যাসকলৰ আগত স্থায়ীভাৱে বহুতেই না আছিল কেইবাটাও পৰিয়াল লগ লাগি একোখন সমাজ পাতিছিল আৰ্যসকলে প্ৰথমতে সমাজৰ প্ৰচলন আনিছিল যে কেইবাটাও পৰিয়াল লগ লাগি একোখন সমাজ পাতিছিল আৰু পৰিয়ালবোৰৰ পৰিয়ালবোৰ পিতৃ তান্ত্ৰিক আছিল আৰ্যসকলৰ সমাজত নাৰীৰ স্থান আছিল উচ্চ আয়্য সমাজত নাৰী স্থান উচ্চ আছিল মহিলাসকলেও শিক্ষা আৰু ধৰ্মশাস্ত্ৰ চৰ্চাত ভাগ ল'ব পাৰিছিল যে আৰি্যসকলৰ সময়তো মহিলাসকলে উচ্চ শিক্ষা লাভ কৰিবলৈ সুবিধা পাইছিল বন্ধু বান্ধৱীসকল আমি এম চি কিউলৈ যাম ঠিকেই কিন্তু আগতে এই বস্তুখিনি চাই লোৱা অলপ ভাল তেতিয়াহ'লে আমাৰ কনচেপ্টটো ক্লিয়াৰ হ'ব এতিয়া আহিল বেদৰ ৰচনা হিন্দু ধৰ্মৰ সকলোতকৈ প্ৰাচীন গ্ৰন্থ হৈছে বেত আৰু আটাইতকৈ প্ৰাচীন গ্ৰন্থখনে হৈছে ঋগ বেত বেত হৈছে চাৰিটা ঋগ বেত হাম বেদ যজুৰ বেদ আৰু অথৰ্ব বেদ খ্ৰীষ্টপূৰ্ব পোন্ধৰশৰ পৰা বাৰশ খ্ৰীষ্টপূৰ্বৰ ভিতৰত বেদৰ ৰচনাকাল বুলি পণ্ডিতসকলে মত পোষণ কৰে যে বেদৰ ৰচনাকাল হ'ল খ্ৰীষ্টপূৰ্ব পোন্ধৰশৰ পৰা বাৰশ খ্ৰীষ্টপূৰ্বৰ ভিতৰত এতিয়া আহিল ঋগবেদ ঋগবেদ হ'ল স্তোত্ৰসমূহৰ এটা সংকলন ঋগবেদ সকলোতকৈ প্ৰাচীন গ্ৰন্থ যে আমাৰ ভাৰতৰ যিবিলাক গ্ৰন্থ আছে এই গ্ৰন্থসমূহৰ ভিতৰত ঋগবেদ হৈছে আটাইতকৈ প্ৰাচীন ঋগবেদ পোন্ধৰশৰ পৰা বাৰশ খ্ৰীষ্টপূৰ্বৰ ভিতৰত ৰচিত ঋগবেদত দহটা মণ্ডল আৰু এক হাজাৰ আঠাইছটা শ্লোক আছে ইয়াৰ পাছত আহিল হাম বেদ হাম বেদ হ'ল সংগীত আৰু মন্ত্ৰৰ বেদ হাম বেদত ওঠৰশ পঁয়ত্ৰিছটা খণ্ড আছে এইটো এটা প্ৰাৰ্থনামূলক গ্ৰন্থ তাৰপাছত আহিল যজুবেদ গধ্য মন্ত্ৰসমূহৰ বেদ যজুবেদ হ'ল গধ্যাত্মক মন্ত্ৰসমূহৰ বেদ যজ্ঞ সম্বন্ধীয় নীতি নিয়ম এই যজুৰবেদত আছে যজ্ঞ সম্বন্ধীয় গ্ৰন্থটোৱেই হৈছে যজুবেদ তাৰপাছত আহিল অথৰ্ব বেদ কু সংস্কাৰ অমংগল দূৰ কৰাৰ বেস আৰু অন্যান্য প্ৰাকৃতিক মিশ্ৰণৰ পৰা উৎপন্ন হোৱা ঔষধৰ কথা এই গ্ৰন্থত আছে এই গ্ৰন্থটো বিছটা খণ্ডত বিভক্ত আৰু সাতশ ত্ৰিছটা স্তোত্ৰ আৰু ছয় হাজাৰটা মন্ত্ৰ আছে যাদু মন্ত্ৰ আয়ুৰ্বেদৰ চিকিৎসা এই গ্ৰন্থত পোৱা যায় এই গ্ৰন্থটোত যাদু মন্ত্ৰ আৰু আয়ুৰ্বেদৰ চিকিৎসাৰ বিষয়ে পোৱা যায় বন্ধু বান্ধৱীসকল এতিয়া গৈ আছোঁ আমাৰ মূল বিষয় এম চি কিউলৈ আমি চল্লিছটা এম চি কিউ প্ৰশ্ন লৈ আহিছোঁ আশা কৰোঁ ইয়াৰ পৰা আপোনালোক বহুত উপকৃত হ'ব এক নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনখন বেত সকলোতকৈ প্ৰাচীন ক ঋগবেদ খাম বেত গ যুৰ বেত ঘ অথরৰ্ব বেত ইয়াৰ উত্তৰ হ'ব ক নম্বৰ ঋগবেদ ঋগবেদখনেই হ'ল আটাইতকৈ প্ৰাচীন বেত আৰু প্ৰাচীন গ্ৰন্থ দুই নম্বৰ প্ৰশ্ন তলৰ কোনখন বেদত গায়ত্ৰী মন্ত্ৰ অন্তৰ্ভুক্ত আছে ক ঋগবেদ খাম বেদ গ য অথৰ্ৱেদ ইয়াৰ উত্তৰ হ'ব ক নম্বৰ ঋগবেদ যে ঋগবেদত গায়ত্ৰী মন্ত্ৰ অন্তৰ্ভুক্ত আছে তৃতীয় মণ্ডলত এতিয়া আহিল তিনি নম্বৰ প্ৰশ্ন ঋগবেদত কিমানটা শ্লোক আছে ক এক হাজাৰটা খ এক হাজাৰ আঠাইছটা ঘ এক হাজাৰ আঠাৱন্নটা ঘ এক হাজাৰ পঁয়ত্ৰিছটা পঁয়ত্ৰিছ ইয়াৰ উত্তৰ হ'ব ঘ নম্বৰ এক হাজাৰ আঠাইছটা ঋগবাদত মুঠ শ্লোক আছে এক হাজাৰ আঠাইছটা আৰু মণ্ডল আছে দহটা চাৰি নম্বৰ প্ৰশ্ন আজি শব্দৰ অৰ্থ হ'ল মধ্য এছিয়া খ সু শিষ্য ঘ অঘৰি ঘ সুসভ্য বা শ্ৰেষ্ঠ ইয়াৰ উত্তৰ হ'ব ঘ নম্বৰ সুসভ্য বা শ্ৰেষ্ঠ আৰ্য শব্দৰ অৰ্থই হ'ল শ্ৰেষ্ঠ পাঁচ নম্বৰ প্ৰশ্ন ঋগবেদ কেতিয়া ৰচনা কৰা হৈছিল ক পোন্ধৰশ খ্ৰীষ্টপূৰ্বৰ পৰা এক হাজাৰ খ্ৰীষ্টপূৰ্বৰ ভিতৰত খ সোতৰশৰ পৰা বাৰশ খ্ৰীষ্টপূৰ্বৰ ভিতৰত গ দুহেজাৰ খ্ৰীষ্টপূৰ্বৰ পৰা দুই হাজাৰ দুই খ্ৰীষ্টপূৰ্বৰ ভিতৰত ঘ ওঠৰশ খ্ৰীষ্টপূৰ্বৰ পৰা দুই হাজাৰ খ্ৰীষ্টপূৰ্বৰ ভিতৰত ইয়াৰ উত্তৰ হ'ব ক নম্বৰ পোন্ধৰশৰ পৰা এক হাজাৰ খ্ৰীষ্টপূৰ্বৰ ভিতৰত তাৰ পাছত আহিল আমাৰ ছয় নম্বৰ প্ৰশ্ন বেদৰ আন এটা নাম কি ক উপনিষদ খুতি ঘ জাতক ইয়াৰ উত্তৰ হ'ব গ নম্বৰ শ্ৰুতি বেদৰ আন এটা নাম শ্ৰুতি সাত নম্বৰ প্ৰশ্ন কোনখন বেদৰ স্তোত্ৰবিলাকত যজ্ঞৰ সময়ত গান গোৱা হয় অ ঋগবেদ খাম বেদ গ যজুৰ্বেদ ঘ অথৰ্ব বেদ ইয়াৰ উত্তৰ হ'ব গড নম্বৰ যজুৰ্বেদ যজুৰ্বেদ হৈছে যজ্ঞ সম্বন্ধীয় বিধি বিধান থকা গ্ৰন্থ গতিকে ইয়াৰ উত্তৰ গড নম্বৰে আঠ নম্বৰ প্ৰশ্ন ৰাজ্যসকল ভাৰতত আহি প্ৰথম ক'ত বসতি স্থাপন কৰিছিল ক কাশ্মীৰ খিন্দু হিন্দু আৰু পাঞ্জাৱত গ উত্তৰ প্ৰদেশত ঘ এটাও নহয় ইয়াৰ উত্তৰ হ'ব খ নম্বৰ হিন্দু আৰু পাঞ্জাৱত আৰ্যসকল আহি প্ৰথমতে হিন্দু আৰু পাঞ্জাৱত বহুত স্থাপন কৰে তাৰপাছত ন নম্বৰ প্ৰশ্ন ভাৰতীয় সংগীতৰ আদি গ্ৰন্থ কি ক ঋগবেদ খুৰ্বেদ গ হামবেদ ঘ অথৰ্ব বেদ ইয়াৰ উত্তৰ হ'ব গৌৰম্বৰ হামবেদ আমাৰ সংগীতৰ সৃষ্টি হোৱা গ্ৰন্থটোৱেই হৈছে হামবেদ হামবেদৰ পৰাই আমাৰ ভাৰতীয় সংগীতৰ সৃষ্টি হৈছে দহ নম্বৰ প্ৰশ্ন অনেক ইতিহাসবিদসকলৰ মতে আৰ্যসকলৰ ওঠ স্থল হৈছে ক আৰ্কটিক অঞ্চল খ মধ্য এছিয়া ঘ দক্ষিণ এছিয়া ঘ ওপৰত আটাইকেইটা শুদ্ধ ইয়াৰ উত্তৰ হ'ব ঘ ওপৰৰ আটাইকেইটা শুদ্ধ এঘাৰ নম্বৰ প্ৰশ্ন আৰ্যসকল ভাৰতত বসতি স্থাপনৰ সময়কাল হৈছে ক তিনি হাজাৰৰ পৰা সাতাইছশ পঞ্চাছ বিশি খ আঠাইছৰ পৰা সোতৰশ পঞ্চাছ বিশি গ পোন্ধৰশৰ পৰা ছয়শ বিছি খ তিনি হাজাৰৰ পৰা এক হাজাৰ বিছি ইয়াৰ উত্তৰ হ'ব গ নম্বৰ পোন্ধৰশৰ পৰা ছয়শ বিছি মানে বিচি মানে বিফৰ খ্ৰাইষ্ট তাৰপাছত বাৰ নম্বৰ প্ৰশ্ন বেদনামৰ পবিত্ৰ গ্ৰন্থ কোনে ৰচনা কৰিছিল ক দাসিৰামে খুপ্তসকলে গ আৰি্যাসকলে ঘ মৌৰ্যসকলে ইয়াৰ উত্তৰ হ'ব গ নম্বৰ আৰ্যসকলে বেত নামৰ পৱিত্ৰ গ্ৰন্থসমূহ আৰ্যসকলে ৰচনা কৰিছিল তাৰ পাছৰ প্ৰশ্ন এইটো আমি জানোৱেই আৰ্যসকলে কেইখন বেত ৰচনা কৰিছিল ইয়াৰ উত্তৰ হ'ব গ ক নম্বৰ চাৰিটা তাৰপাছত আহিল তেৰ নম্বৰ প্ৰশ্ন আৰ্যসকল হিন্দু আৰু পাঞ্জাৱত অঞ্চলত বহুতো কৰিছিল বুলি কোন বেতত উল্লেখ আছে ক ঋ বেত খ হামবেদ গ যজুবেদ ঘ অথৰ্ৱ বেদ ইয়াৰ উত্তৰ হ'ব ক নম্বৰ ঋগবেদ আৰ্যসকল হিন্দু আৰু পাঞ্জাৱ অঞ্চলত আছিল বুলি ঋগবেদত উল্লেখ আছে আৰ্যসকলৰ গংগা যমুনা দো আপ অঞ্চলত বহুতি স্থাপন সম্পৰ্কে কোন বেদত উল্লেখ আছে ক হামবেদত ঘ যজুবেদত গ অথৰ্বেদত ঘৰৰ আটাইকেইটা শুদ্ধ ইয়াৰ উত্তৰ হ'ব ঘ ওপৰা আটাইকেইটা শুদ্ধ পোন্ধৰ নম্বৰ প্ৰশ্ন কোন ভাষাত বেদ ৰচিত হৈছিল যে বেদৰ ভাষা কি আছিল ক প্ৰাকৃতি ঘ সংস্কৃত ঘ পালি ঘ হিন্দী ইয়াৰ উত্তৰ হ'ব খ নম্বৰ সংস্কৃত যে বেদ সংস্কৃত ভাষাত ৰচিত হৈছিল আৰু ইয়াৰ লিপি আছিল ব্ৰাহ্মী ষোল্ল নম্বৰ প্ৰশ্ন আৰ্যসকলে সেৱন কৰা দুটা মাদক হ'ল ক ধ খোম্ৰ আৰু সুৰা গ ভাইম্যা ঘ এটা নহয় ইয়াৰ উত্তৰ হ'ব খ হোম্ৰ আৰু সুৰা যে আৰ্যসকলে সেৱন কৰা এটা মাদক আছিল হোম্ৰ আৰু সুৰা সোতৰ নম্বৰ প্ৰশ্ন যজ্ঞ পৰিচালনাৰ সময়ত আৰ্যসকলে কোন পনীয় পান কৰিছিল যজ্ঞ এটা যেতিয়া আৰ্যসকলে পৰিচালনা কৰিছিল সেই সময়ত কি পনীয় পান কৰিছিল ক হোম্ৰ খুৰা গ নিষ্কা ঘৰে এটা অশুদ্ধ নহয় ইয়াৰ উত্তৰ হ'ব ক নম্বৰ হুম্ৰ যজ্ঞ পৰিচালনা সময়ত আৰ্যসকলে হোম্ৰ পান কৰিছিল ওঠৰ নম্বৰ প্ৰশ্ন আৰ্য বংশৰ ৰাজহৰ প্ৰধান উৎস আছিল ক বালি খ ভাগ গৌত খ ক আৰু ক দুয়োটাই শুদ্ধ ইয়াৰ উত্তৰ হ'ব ঘ ক আৰু খ দুয়োটাই শুদ্ধ বালি আৰু ভাগ আৰ্যসকলৰ ৰাজহৰ প্ৰধান উৎস আছিল তাৰপাছত ঊনৈছ নম্বৰ ঊনৈছ নম্বৰ প্ৰশ্ন বেত শব্দৰ অৰ্থ হৈছে ক জ্ঞান খ প্ৰজ্ঞা গ দক্ষতা ঘ শক্তি ইয়াৰ উত্তৰ হ'ব জ্ঞান বেত শব্দৰ অৰ্থ হৈছে জ্ঞান বেত শব্দটো বিদ দাঁতুৰ পৰাই হৈছে আৰু বিদ শব্দৰ অৰ্থই হৈছে জ্ঞান তাৰপাছত বিশ নম্বৰ প্ৰশ্ন হিন্দু আৰু পাঞ্জাৱ অঞ্চলক আৰ্যসকলে কি বুলি কৈছিল ক মহাসিন্দু খিন্দু ডো আপ্তহিন্দু ঘ পঞ্চহিন্দু ইয়াৰ উত্তৰ হ'ব গ সপ্তহিন্দু হিন্দু আৰু পাঞ্জাৱ অঞ্চলক আৰ্যসকলে সপ্তহিন্দু বুলি অভিহিত কৰিছিল তাৰপাছত একৈছ নম্বৰ প্ৰশ্ন আৰ্যসকলৰ পৰিয়াল প্ৰধান আছিল ক মাতৃ খ পিতৃ গ ককা ঘ পুত্ৰ ইয়াৰ উত্তৰ হ'ব খ নম্বৰ পিতৃ আৰ্যসকলৰ পৰিয়াল পিতৃৰ প্ৰধান আছিল বাইছ নম্বৰ প্ৰশ্ন আদি বৈদ্যিক যুগত গ্ৰামৰ প্ৰধান কোন আছিল ক পাটোৱাৰী খ্ৰামীণী গ কোতোৱাল ঘ আমিন ইয়াৰ উত্তৰ হ'ব খ নম্বৰ গ্ৰামীণী আদি বাদিক যুগত গ্ৰামৰ প্ৰধান আছিল গ্ৰামীণী তেইছ নম্বৰ প্ৰশ্ন আৰ্য সমাজৰ বৰ্ণ কি আছিল ক ব্ৰাহ্মণ খ ক্ষত্ৰিয় আৰু বৈশ্য গুদ্ৰ ঘ উত্তৰ ওপৰৰ আটাইকেইটা শুদ্ধ ইয়াৰ উত উত্তৰ হ'ব ঘ নম্বৰ ওপৰৰ আটাইকেইটা শুদ্ধ আ্য সমাজৰ বৰ্ণ আছিল ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য আৰু ক্ষুদ্ৰ তাৰপাছত চৌব্বিছ নম্বৰ প্ৰশ্ন চতুৰ্বৰ্ণৰ কথা প্ৰথমে ক'ত পোৱা গৈছিল ক ঋগবেদৰ দহম মণ্ডলৰ পুৰুষোত্তত ঘিপৃতকৰ অভিধৰ্ম পৃথকত গ মণ্ডিক উপনিষদত ঘ ওপৰৰ এটাও নহয় ইয়াৰ উত্তৰ হ'ব ক নম্বৰ ঋগবেদৰ দশম মণ্ডলৰ পুৰুষোত্তত চতুৰ্বৰ্ণৰ কথা ঋগবেদৰ দশম মণ্ডলৰ পুৰুষসক্তত আছে এতিয়া আহিলোঁ আমি পঁচিছ নম্বৰ প্ৰশ্ন গোট শব্দ প্ৰথমে ক'ত পোৱা যায় ক ঋগবেদত খামবেদত গ যজুবেদত ঘ অথৰবেদত ইয়াৰ উত্তৰ হ'ব ক নম্বৰ ঋগবেদত গোত্ৰ শব্দ প্ৰথমে ঋগবেদত পোৱা গৈছিল ছাব্বিছ নম্বৰ প্ৰশ্ন আৰ্য শব্দৰ অৰ্থ হ'ল ক চহুৱা খ জাতিবিহে গ গোচৰণভিত্তিক সমাজ ঘ ব্ৰহ্মচাৰী ইয়াৰ উত্তৰ হ'ব খ নম্বৰ জাতি বিশেষ আৰ্য শব্দৰ অৰ্থ হ'ল জাতি বিশেষ বা শ্ৰেষ্ঠ সাতাইছ নম্বৰ প্ৰশ্ন ভাৰতত ক'ত আৰ্যসকলে প্ৰথম চিৰস্থায়ী বহুতি স্থাপন কৰে ক পাঞ্জাৱত খ ৰাজস্থানত ঘ হিন্দুত ঘ গুজৰাটত ইয়াৰ উত্তৰ হ'ব ক পাঞ্জাৱত ভাৰতত আহি আৰ্যসকল প্ৰথমতে পাঞ্জাৱত চিৰস্থায়ী বহুত স্থাপন কৰে আঠাইছ নম্বৰ প্ৰশ্ন তলৰ কোনটো বৈদিক যুগত প্ৰচলন না আছিল ক নম্বৰ বাল্য বিবাহ খ স্ত্ৰী বহু বিবাহ গ পুৰুষ বহু বিবাহ ঘ পৰ্দাপথা ইয়াৰ উত্তৰ হ'ব খ নম্বৰ স্ত্ৰী বহু বিবাহ যে বৈদিক যুগত প্ৰচলন না আছিল স্ত্ৰীৰ বহু বিবাহ ঊনত্ৰিছ নম্বৰ প্ৰশ্ন আজাসকলৰ জীৱিকা আছিল ক কৃষি কৰ্ম আৰু পশুপালন ঘ মাছ ধৰা গ ব্যৱসায় ঘৰৰ আটাইকেইটা শুদ্ধ ইয়াৰ উত্তৰ হ'ব ক নম্বৰ কৃষি কৰ্ম আৰু পশুপালন আৰ্যসকলৰ প্ৰধান জীৱিকা আছিল কৃষি কৰ্ম আৰু পশুপালন তাৰপাছত আমি ত্ৰিছ নম্বৰ প্ৰশ্ন আহি আছোঁ ঋগ বেদত কেইটা মণ্ডল আছে এইটো আমি জানোৱেই ক নম্বৰ দহটা মণ্ডল আছে একৈছ একত্ৰিছ নম্বৰ প্ৰশ্ন বৈদিক সাহিত্যত সৰ্বাধিক বাৰ ব্যৱহাৰ কৰা নদী হৈছে ক হিন্দু খ নৰ্মদা গ্ৰীপ ঘী ইয়াৰ উত্তৰ হ'ব ক নম্বৰ হিন্দু বৈদিক সাহিত্যবিলাকত সৰ্বাধিক বাৰ ব্যৱহাৰ কৰা নদীটোৱেই হৈছে হিন্দু নদী বত্ৰিছ নম্বৰ প্ৰশ্ন যজ্ঞ সম্বন্ধীয় বিধি বিধান পোৱা যায় ক ঋগবেদত খুজুৰ বেদত গ হাম বেদত ঘ অথৰ্ৱ বেদত ইয়াৰ উত্তৰ হ'ব খ নম্বৰ যজুৰ্বেদত এয়া যজুৰ্বেদ হৈছে যোগ্য সম্বন্ধীয় বিধি বিধান থকা গ্ৰন্থ তেত্ৰিছ নম্বৰ প্ৰশ্ন ঋগবেদৰ কোনটো মণ্ডল হোম দেৱতাক অৰ্পণ কৰা হৈছে ক নৱমণ্ডল খ দশম মণ্ডল ঘ সপ্তম ঘ অষ্টম ইয়াৰ উত্তৰ হ'ব ক নম্বৰ নৱম মণ্ডল ঋগবেদৰ নৱম মণ্ডলটো সোম দেৱতাক অৰ্পণ কৰা হৈছে চৌত্ৰিছ নম্বৰ প্ৰশ্ন বৈদিক যুগৰ লোকপ্ৰিয় শাসন প্ৰণালী আছিল ক বংশানুক্ৰম ৰাজতন্ত্ৰ প্ৰণালী খ সমাজবাদী গ ক আৰু খ দুয়োটা শুদ্ধ ঘ ওপৰৰ এটাও নহয় ইয়াৰ উত্তৰ হ'ব ক নম্বৰ বংশানুক্ৰম ৰাজতন্ত্ৰ প্ৰণালী বৈদিক যুগৰ লোকপ্ৰিয় শাসন প্ৰণালী আছিল বংশানুক্ৰম ৰাজতন্ত্ৰ প্ৰণালী পঁয়ত্ৰিছ নম্বৰ প্ৰশ্ন ঋগবেদৰ মূল লিপি আছিল ক ব্ৰাহ্মী খ খৰুষ্ঠি গ ভাৱ চিন্তাত্মক ঘ এটাও নহয় ইয়াৰ উত্তৰ হ'ব ক নম্বৰ ব্ৰাহ্মী ঋগবেদৰ মূল লিপি আছিল ব্ৰাহ্মী আৰু বাহা আছিল সংস্কৃত ছয়ত্ৰিছ নম্বৰ প্ৰশ্ন বৈদিক যুগৰ শুল্ভ সূত্ৰ কোন বিষয়ৰ সম্বন্ধিত গ্ৰন্থ ক নম্বৰ জামিতি খ গণিত বিজ্ঞান ঘ চিকিৎসা ইয়াৰ উত্তৰ হ'ব অ জামিদি দৈদিক যুগৰ সুল্ব সূত্ৰ থকা গ্ৰন্থটো হৈছে জামিদিক বিষয়ক গ্ৰন্থ সাত্ৰিশ নম্বৰ প্ৰশ্ন বৈদিক যুগত বহুদিনলৈকে অবিবাহিত থকা কন্যাক কোৱা হয় ক অমাজু ঘ অম্বুচ ঘ চিৰকুমাৰী ঘ কুমাৰী ইয়াৰ উত্তৰ হ'ব ক নম্বৰ অমাজু যে বৈদিক যুগত বহুদিনলৈকে অব্যাহিত থকা কন্যাক অমাজু বুলি কোৱা হৈছিল আঠত্ৰিছ নম্বৰ প্ৰশ্ন জীৱিকা উপাৰ্জনৰ হেতু বেদ বদাংগ বঢ়োৱা ব্যক্তিক কি বুলি কোৱা হৈছিল ইয়াৰ উত্তৰ হ'ব ক নম্বৰ উপাধ্যায় এতিয়া আহিলো আমি ঊনত্ৰিছ নম ঊনচল্লিছ নম্বৰ প্ৰশ্নলৈ বৈদিক কালত দ্বিতীয় শ্ৰেণীত কোন কোন অন্তৰ্ভুক্ত আছিল ক ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য খ ব্ৰাহ্মণ গ ক্ষত্ৰিয় ঘৰত এটাও নহয় ইয়াৰ উত্তৰ হ'ব ক নম্বৰ ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য বৈদিক যুগৰ দ্বিতীয় শ্ৰেণীত এই তিনিটাই শ্ৰেণী তিনিটাই অন্তৰ্ভুক্ত আছিল ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য তাৰ পাছত লাষ্ট প্ৰশ্ন আমাৰ চল্লিছ নম্বৰ গায়ত্ৰী মন্ত্ৰ কোনে ৰচনা কৰিছিল অ ঋষি বিশ্বামিত্ৰই ঘুনিয়ে গ শুক্লাচাৰ্যই ঘৰৰ এটাও নহয় ইয়াৰ উত্তৰ হ'ব ক নম্বৰ ঋষি বিশ্বমিত্ৰই গায়ত্ৰী মন্ত্ৰ ৰচনা কৰিছিল ঋষি বিশ্বামিত্ৰই আৰু এই গায়ত্ৰী মন্ত্ৰ ঋগ্ৰেডৰ তৃতীয় মণ্ডলত পোৱা যায় তাৰপিছত কেইটামান জানিবলগীয়া কথা সত্যমব জয়তীৰ কথাটো মণ্ডিক ওপনি সজাৰ পৰা আনিছে অশতমা এইটো বৃহৎ আৰণ্যক উপন্যাদৰ পৰা অনা হৈছে আৰু ৰজাৰ উৎপত্তি সম্বন্ধীয় গ্ৰন্থ হৈছে ঐতিহ্য ব্ৰাহ্মণ ঐতিহ্য ব্ৰাহ্মণত ৰজাৰ উৎপত্তি সম্বন্ধে পোৱা যায় নমস্কাৰ বন্ধু বান্ধৱীসকল যদি মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে লাইক আৰু শ্বেয়াৰ কৰি আগন্তুক দিনত আৰু ভাল ভাল ভিডিঅ' বনোৱাত মোক প্ৰেৰণা যোগাব বুলি আশা ৰাখিলোঁ ধন্যবাদ আজিৰ দিনটো আপোনালোকৰ শুভ হওক